হেল্ল' কেচ নমস্কাৰ দি লাৰ্ণিং টি অন্যতা ভিডিঅ'লৈ আপোনালোক সকলোলৈকে স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৰে ভালেই আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এভাৰেজ মানে গড়ৰ কেইটামান শ্বৰ্ট পিক্সৰ প্ৰশ্নটো আশা কৰোঁ আপোনালোকৰ বাবে অলপ হ'লেও সুবিধা হ'ব আগৰ এক্সামত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিল তাৰো দিছোঁ আৰু কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে আগন্তুক এইবিলাক সকলোবোৰ দিছোঁ কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে যাতে আপোনালোকৰ অলপ হ'লেও সুবিধা হয় বুজি পোৱাত আহিলে যাতে কৰিব পাৰে যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক এভাৰেষ্ট মানে হৈছে গঁড় আৰু গঁড় কেনেকৈ উলিয়ায় সেইটো প্ৰথমতে দেখুৱাই লৈছোঁ গঁড় মানে হৈছে সমান দুটা বস্তু সদায় সমান হোৱা মানে এটা যদি বেছিকৈ থাকে আৰু এটাত যদি অলপ কমকৈ থাকে এই দুয়োটা বস্তু কি কৰিলে বা কেনেকৈ কৰিলে সমান হ'ব সেইটো উলিয়াব লাগে এতিয়া ধৰা হ'ল এইজোপা এজোপা গছ এজোপা এজোপা গছ হয় আৰু এজোপা এজোপা গছ হয় এই দুজোপা গছ হয় আৰু এই দুইজোপাত ইয়াত আছে চৰাই পাঁচজনী আছে আৰু ইয়াত আছে তিনিজনী এতিয়া আমাৰ আমি এতিয়া উলিয়াব লাগে যে এই দুইজোপা গছত যিহেতু এজোপাত বেছিকৈ আছে আৰু এজোপাত কমকৈ আছে এতিয়া কি কৰিলে এই চৰাই দুটা মানে সমান সমান হ'ব সেইটোও উলিয়াবলৈ দিছে আৰু এই আমি এতিয়া কি কৰিম প্ৰথমতে গড় উলিয়াবলৈ হ'লে গঁড় কেনেকৈ উলিয়াই দেখুৱাই দিছোঁ কাৰণ গঁড়ৰ পৰা এটা প্ৰশ্ন প্ৰতিবাৰতে আহেই আৰু আছাম পুলিচ এ বি ইউ বি হওক বা এ চাইডেই হওক দুইবাৰতে অহা দেখা গৈছে আৰু ইয়াত আপুনি চাব যে ইয়াত আছে কিমান পাঁচ গতিকে আমি পাইপটো পাতি ল'লোঁ তাৰপিছত প্ৰথমতে ইয়াত যোগফল উলিয়াব লাগিব ইয়াত কিমান আছে তিনিটা আছে তিনি আৰু ট'টেল সংখ্যা কিমান মানে গছ কেইজোপা আছে গছ আছে দুজোপা গতিকে ইয়াত হ'ব টু তাৰপিছত ইয়াৰ আমি যোগফল কিমান পালোঁ আঠ পালোঁ আৰু ইয়াত এইটো দুইটো ইয়াত আহিলে আৰু এতিয়া আমি এইটো কটাকটি কৰিব লাগে কটাকটি মানে কি জানেনে যে এইটো শৰণ কৰিব লাগে আঠক দুইয়ে কিমান বাৰ যাব চাৰিবাৰ যাব গতিকে চাৰি দুই চাৰিগুণ আঠ এইটো ওলাই গ'ল সেইকাৰণে আমি এইটো কটাকটি বুলিয়ে কৈছোঁ যে চাৰিয়ে বাৰ যাব গতিকে ইয়াৰ এন্সাৰ হ'ল চাৰি মানে এই দুইজোপাত চাৰিজোপা চাৰিজোপা কৰি চাৰিটা চাৰিটা চৰাই কৰিলে সমান হ'ব এইটো হ'ল গঁড় আৰু এইটো মাত্ৰ আপোনালোকে বুজিবৰ কাৰণে দেখুওৱা হৈছে যে কেনেকৈ কৰিলে সহজ হ'ব বা কি কৰিলে গঁড়টো কেনেকৈ উলিয়াই এইটো দিয়া আছে যদি ইয়াত তিনি দুজোপা গছ আছে যদি ইয়াত তিনিজোপা থাকিলেহেঁতেন তেনেহ'লে ইয়াত তিনি হ'লহেঁতেন এইটো এটা এক্সাম্পল আৰু এটা এক্সাম্পল দিছোঁ গঁড় আমি কেনেকৈ উলিয়াম গড় মানে হৈছে টোটেল সংখ্যা মানে টোটেল যিমান সংখ্যা থাকিব গোটেই সংখ্যাকেইটা যোগ ফল এই যোগ ফলটোৰ ওপৰত হ'ব সদায় যোগ ফল আৰু তলত হ'ব যিমানটা সংখ্যা আছে সেই সংখ্যাটো কিমান সংখ্যা আছে সেই সংখ্যাটো ইয়াত বহিব যদি দুটা সংখ্যা থাকে তেন্তে দুই বহিব যদি চাৰিটা থাকে চাৰি বহিব যদি পাঁচটা সংখ্যা থাকে তেনেহ'লে পাঁচ বহিব এইটো প্ৰথমতে ইয়াত যোগ ফল উলিয়াব লাগিব আৰু তাৰপিছত ট'টেল সংখ্যা কিমান আছে সেইটো ইয়াত লিখিব লাগিব সেইটোৱে হৈছে গঁড়ৰ ফৰ্মুলা টোটেল সংখ্যা মানে ইয়াত যোগ কিমানটা সংখ্যা থাকে সংখ্যাকেইটা যোগ ফল আৰু যিমান সংখ্যা থাকে এই সংখ্যাটো ইয়াত লিখিব লাগিব সেইটো হৈছে গঁড় আমি চাম যে আগৰ এক্সামবিলাকত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে এভাৰেজৰ পৰা এইটো আমি প্ৰথমতে চাব লাগিব কাৰণ মই আপোনালোকে এটা কথা আগতেও কৈছিলোঁ যে সদায় আপুনি পঢ়োঁতে চাব যে আগৰ একজামবিলাকত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে আৰু তাৰ লগত মিলাই পিনি আহিব বেলেগকৈ নাহে বহুত টানকৈ নাহে আৰু এইটো আহিছিল দুহেজাৰ বাইছ চনৰ আছাম পুলিচ এ বি ইউ পি এক্সামত আহিছিল এইটো এভাৰেজৰ প্ৰশ্ন আৰু এভাৰেজৰ পৰা এটা বা দুটা আহিবই আপোনাৰ কিন্তু বহুত টান নহয় ইজি হয় একেবাৰে প্ৰথমতে এইটো মই কৰি দেখুৱাইছোঁ আৰু আৰু আছে বেলেগ কিন্তু এইবিলাকো দি থাকিম লাহে লাহে আৰু এইটো চাব আপুনি কেনেকৈ কৰিব প্ৰথমতে গঁড় উলিয়াবলৈ হ'লে এইটোখন আপুনি গঁড় বা এভাৰেষ্ট এইটো লিখি নল'লেও হ'ব ডাইৰেক্ট আপুনি আহডডাল টানি ল'ব যে ইয়াৰ যোগ ফলটো উলিয়াব লাগিব যোগ ফল মানে ছেভেন প্লাছ জিৰ' প্লাছ এইট প্লাছ ফাইভ সেইটো লিখি ল'লে তাৰপিছত এইটো লিখি লোৱাৰ পিছত ইয়াত কেইটা সংখ্যা আছে এক দুই তিনি চাৰি ইয়াত সংখ্যা কিমান আছে চাৰিটা আছে গতিকে ইয়াত হ'ব ফ'ৰ মই কি কৰিছোঁ বুজি পাইছে নহয় আপোনালোকে আৰু এইটো ফ'ৰ হ'ল তাৰপিছত কি কৰিব এই গোটেইকেইটা যোগফল উলিয়াব লাগিব ইয়াত যোগফল যোগ কৰিলে ইয়াত কিমান পাম হাতে বছে বাৰ বাৰ আঠে বিছ আৰু এইটো জিৰ'টো নহয় প্লাছ গতিকে ইয়াত হ'ব বিছ ডিভাইডেড বাই ফ'ৰ এতিয়া এইটো আমি কটা কটি কৰিব লাগে মানে এইটো আমি শৰণ কৰিব লাগে যে চাৰিয়ে বিছক কিমান বাৰ যাব এইটো ওলাই আছে চাৰি পাঁচ গুণ বিছ গতিকে এইটো একদম ইজি হয় এইটো ইয়াত হ'ব পাঁচ আৰু ইয়াৰ কিমান হ'ব এনচাৰ ফাইভ গতিকে ছেভেন জিৰ' এইট ফাইভৰ গড়ৰ মান হৈছে ফাইভ এইটো দেখিলে একেবাৰে ইজি মই আপোনাক এতিয়া বুজি পাবৰ কাৰণে এনেকৈ এটা এটাকৈ পাতি দেখুৱাইছোঁ কিন্তু ইমান টান নহয় গতিকে আপুনি কি কৰিব এটা লাইনতে এইটো পাতিব পাৰিব যেতিয়া আপুনি বুজি পাব অংকবিলাক কৰি কৰি তেতিয়া যেতিয়া বুজি পোৱা হ'ব তেতিয়া আপুনি এটা লাইনতে এন্সাৰটো উলিয়াব পাৰিব একদম সহজ আৰু ইয়াত এক্সাম্পল দিম আপোনালোকক যে এভাৰেষ্টটো উলিয়াবলৈ কেনে তেতিয়া সহজ হৈ পৰিব আপোনাৰ কাৰণে একজাম্পল এটা দিম একজাম্পল হ'ল মানে আমি যেতিয়া একজামবিলাক দিওঁ যে হাইস্কুলে হওক বা মেট্ৰিক হাইছিলে যিকোনো এক্সাম দিওঁ যেতিয়া এক্সামবিলাকত আমাৰ কি থাকে পাৰ মানুহে যে সোধে পাৰ্চেণ্টেজ কিমান হ'ল মানে মুঠ নম্বৰ গড় কিমান হ'ল এইটো কথা মানুহে সুধি থাকে আমি এতিয়া ধৰি লৈছোঁ ছাবজেক্টকেইটা ধৰি লৈছোঁ আছামিছ ইংলিছ হিন্দী মেথছ ছ'চিয়েল চাইন্স এনেকৈ ছাবজেক্ট কেইটামান ধৰি ল'লোঁ আৰু আমাক যে সোধে পাৰ্চেণ্টেজ কিমান হ'ল মানে মোৰ নম্বৰ গঁড় কিমান হ'ল আমাক সেইটো কথা সুধি থাকে আমি যিহেতু এটা গঁড় উলিয়াইছোঁ সেইকাৰণে গঁড় বুলি কৈছোঁ আৰু গঁড় উলিয়াবলৈ হ'লে আপোনাক ধৰি লৈছোঁ অসমীয়াত পালে আপুনি পঁচিছ নম্বৰ পালে ইংলিছত পালে দহ নম্বৰ পালে আৰু হিন্দীত পালে যেনিবা পঁচিছ নম্বৰ মেথছত পালে বিছ নম্বৰ আৰু ছ'চিয়েল ছাইন্সত পালে ত্ৰিছ নম্বৰ এনেকুৱা নম্বৰ এইকেইটা ধৰি লোৱা নম্বৰ হৈছে এনেকৈ নম্বৰ পালে এই নম্বৰটো আপুনি এতিয়া গঢ় কেনেকৈ উলিয়াব যদি এক্সামত দিয়ে আহে তেতিয়া আপুনি কি কৰিব প্ৰথমতে ইয়াত কি গোটেইকেইটা যোগ ফল উলিয়াই ল'ব লাগিব সদায় আপুনি এইটো ভুল নকৰিব সদায় যোগ ফল উলিয়াব টুৱেণ্টি ফাইভ প্লাছ টেন প্লাছ টুৱেণ্টি ফাইভ প্লাছ টুৱেণ্টি প্লাছ থাৰ্টি তাৰপিছত ইয়াত কেইটা সংখ্যা আছে ইয়াত মানে ট'টেল সংখ্যা যোগ ফল হ'ব সদায় ওপৰত আৰু তলত হ'ব টেল সংখ্যা কিমান আছে সেইটো লিখিব লাগিব ইয়াত কিমান আছে এক দুই তিনি চাৰি পাঁচ গতিকে ইয়াত হ'ব ফাইভ আৰু এতিয়া আমি ইয়াৰ যোগ ফলটো উলিয়াই ল'ব লাগিব যোগ ফলটো কেনেকৈ প্ৰথমতে যোগ কৰি লওঁ যোগটো কিমান হ'ব থাৰ্টি ফাইভ ফৰ্টি ফিফটি ট'টেল কিমান হ'ব ফিফটি ছিক্সটি চেভেণ্টি চেভেণ্টি ফাইভ এইটি ফাইভ নাইণ্টি ফাইভ হাণ্ড্ৰেড টেন কিমান হ'ল হাণ্ড্ৰেড টেন হ'ল আৰু হাণ্ড্ৰেড টেনৰ লগত আমি কিমান ফাইভটো কটাকটি কৰিব লাগিব মানে কটাকটি মানে এটা কথা হয়তো বহুতৰে খেলি মেলি হ'ব পাৰে আমি যে মই যে কৈ থাকোঁ কটাকটি কটাকটি মানে কিছুমানে বুজি নাপাবও পাৰে কিছুমানেতো হয়তো জানে যে কটা মানে হৈছে শৰণ শৰণ কৰিব লাগে শৰণ এতিয়া কিভি পাছে এশ দহক শৰণ কৰিব লাগে কিমানে যাব পাঁচ দুগুণ যদি আপুনি এনেকৈ ডাইৰেক্ট মুখত উলিয়াব নোৱাৰে তেতিয়া কি কৰিব সদায় এনেকৈ ছাইডত পাতি ল'ব আৰু পাঁচ দুগুণ কিমান দহ শূন্য নামি আহিলে আৰু এক থাকিলে আকৌ পাঁচ দুগুণ দহ গতিকে ইয়াত কটাকটি কিমানে যাব টুৱেণ্টি টুৱে যাব গতিকে ইয়াৰ এভাৰেজ হ'ব টুৱেণ্টি টু মানে আমাক যে সদায় পাৰ্চেণ্টেজ কিমান হ'ল এতিয়া আমি যিহেতু গড় পঢ়ি আছোঁ সেইকাৰণে ইয়াত গড় কিমান হ'ল বুলি যদি সোধে তেতিয়া আমি টুৱেণ্টি টু মানে এই গোটেই ছাবজেক্টকেইটা যিহেতু গোটেই নম্বৰকেইটা বেলেগ বেলেগ হয় আৰু ক'ৰবাত বেছি থাকে ক'ৰবাত কম থাকে আৰু এভাৰেজ মানে হৈছে সমান কৰা মানে গোটেই নম্বৰকেইটা কিমান পালে সমান সমান পৰিব মানে ইয়াত যিহেতু অসমীয়াত পঁচিছ আছে ইংলিছত দহ আছে আৰু কিমানকৈ কৰিলে গোটেই নম্বৰকেইটা সমান সমানকৈ ভাগত পৰিব এইটো কথা সুধিছে আৰু ইয়াত কিমান টুৱেণ্টি টু টুৱেণ্টি টু টুৱেণ্টি টু কৰিলে মানে আমি পাম আমি ইয়াৰ গঁড়টো পাম মানে গোটেইকেইটা সমানকৈ ভাগ কৰিবলৈ হ'লে প্ৰতিটো টুৱেণ্টি টুকে পাব লাগিব তেতিয়াহে ইয়াৰ সমান হ'ব মানে এইটোকে আমি এতিয়া এভাৰেজ মানে গড় গঁড় মানে হৈছে সমান কৰা মুঠতে কাৰোবাৰ ওচৰত যদি বস্তুটো বেছিকৈ থাকে আৰু কাৰোবাৰ ওচৰত যদি কমকৈ থাকে মানে কিমান কি কৰিলে কেনেকৈ কৰিলে দুয়োটা বস্তু সমান সমানকৈ পৰিব এইটো কথা আমাক সুধিছে আৰু এইটো আমি এতিয়া কিমানকৈ পৰিব ইয়াতো টুৱেণ্টি টু ইয়াত ইয়াত টুৱেণ্টি টু টুৱেণ্টি টুকেনে ইয়াত পৰিব গতিকে ইয়াত এভাৰেজ হৈছে টুৱেণ্টি টু একদম সহজ পদ্ধতি আৰু এটা অংক কৰি চাওঁ বেলেগ ট্ৰিক্সত এভাৰেজৰ আৰু এটা প্ৰশ্ন লৈ আহিছোঁ কাৰণ একেটা ষ্টাইলত প্ৰতিবাৰে নাহিবও পাৰে এইটো একদম সহজেই হয় যদি বুজি পায় আৰু নাজানিলে অলপ টান হ'ব প্ৰশ্নটো হৈছে বিছটা সংখ্যা গঢ় ত্ৰিছ আৰু ত্ৰিছটা সংখ্যা গঢ় পঞ্চাছ হ'লে আটাইবোৰ সংখ্যা গড় কিমান আমাক এতিয়া কি দিছে যে বিছটা সংখ্যা গঢ় হৈছে ত্ৰিছ আৰু ত্ৰিছটা সংখ্যা গঢ় হৈছে পঞ্চাছ আৰু আটাইবোৰ সংখ্যা গড়ত কিমান সুধিছে আৰু অপশ্যনকেইটা দি দিছোঁ কাৰণ অপশ্যনকেইটা দিলে খুব ভাল হয় অংকবিলাক কৰিবৰ কাৰণে সেইকাৰণে মই বা অপশ্যনকেইটা দি লৈছোঁ আৰু অপশ্যনটো চাইও আপুনি এন্সাৰো উলিয়াব পাৰে যিহেতু আৰু আগৰবিলাকত দিয়া হোৱা নাছিলে কিন্তু এতিয়াৰ পৰা অপশ্যনো দি যাম তেতিয়া সুবিধা হ'ব প্ৰথমতে কি কৰিব যদি এনেকুৱাকৈ আহে যে বিছটা সংখ্যা গড় থাৰ্টি আৰু থাৰ্টি তাক থাৰ্টিটা সংখ্যা গড় হৈছে ফিফটি হ'লে গড় সংখ্যা উলিয়াবি কি করব প্ৰথমতে এই দুটা প্রথম ই আরও দিছে ন আৰু আগতো চাব আপনি মানে ইয়া আগর প্ৰথমতে কি কোস বিশটা সংখ্যা গড় থার্টি আমি কি করব লাগব টুয়েন্টি প্রথমে আমি মাল্টিপ্লাই লাগিব মাল্টিপ্লাই করে পিনি কি পাম ছয় তিন তিন ছয় সিক্স হান্ড্রেড পাম তারপর কি কোসে ত্রিশটা সংখ্যা গড় ফিফটি হল ফিফটি এইটো দিছে তাৰপিছত দুই নম্বৰটো এইটো দিলে দুই নম্বৰটো আমি ইয়াত পাতি ল'ম থাৰ্টি ইন্টু ফিফটি এইটো আমি মাল্টিপ্লাই কৰিলে কিমান পাম পাঁচটেন পোন্ধৰ পোন্ধৰশ পাম তাৰপিছত এতিয়া কি কৰিব প্ৰথমতে আপুনি এনেকৈ পাতি ল'ব পতাৰ পিছত কি কৰিব আচালানি এইটো যোগ কৰি দিব যোগ কৰিলে আমি কিমান পাম জিৰ' জিৰ' ছয় চাৰি দুই একৈছশ পাম আৰু এইটো যোগ কৰিলোঁ তাৰপিছত আমাক প্ৰশ্নটো কি দিছে যে আটাইবোৰ সংখ্যা গঁড় কিমান গঁড় উলিয়াবলৈ হ'লে এতিয়া আমি প্ৰথমতে পাইছিলোঁ যে দু মানে যিমানটা সংখ্যা থাকে সংখ্যাটো যোগ ফলত উলিয়াব লাগিব মানে প্ৰথমতে সংখ্যাটো যোগ ফল তাৰপিছত আৰু যিমানটা সংখ্যা থাকে সেই সংখ্যাটো দি ডিভাইড কৰিব লাগিব গতিকে এইটো ইয়াত কি আছে বিছটা আছে ইয়াত কিমান আছে ত্ৰিছটা আছে গতিকে এইটো বিছটা আৰু ত্ৰিছটা আছে এইটোত আমি যোগ ফল কিমান পাম ফিফটি পাম বুজি পা যদি আপুনি পাৰে ইয়াতে কথা কতি কৰিব পাৰে কিন্তু মই এতিয়া বুজি পাবৰ কাৰণে ইয়াতে লিখি দিছোঁ কিমান আছিলে আমাৰ একৈছশ আছিলে আৰু ট'টেল সংখ্যা কেইটা আছিলে টুটেল সংখ্যা আছিলে আমাৰ পঞ্চাছটা মানে ওপৰত যিহেতু যোগ ফল সংখ্যাৰ কেইটা যোগ ফল লাগে আৰু প্ৰথমতে আমি সংখ্যাটো যোগ ফল উলিয়াই ল'লোঁ পূৰণ কৰি পিনি যোগ ফলটো উলিয়াই ল'লোঁ আৰু তাৰপিছত ট'টেল সংখ্যাটো আমি উলিয়াই ল'লোঁ ট'টেল সংখ্যা আছিলে ইয়াত বিছটা ইয়াত আছিলে ত্ৰিছটা টোটেল হ'ল পঞ্চাছটা পঞ্চাছটা লিখি ল'লোঁ প্ৰথমতে আমি চাম যেতিয়া এইটো কটাকটি কৰিবলৈ মানে হৰণ কৰিবলৈ অলপ টান হ'ব সেইকাৰণে আমি অকণমান সৰু কৰি লওঁ জিৰ' জিৰ' কাটি ল'লোঁ এতিয়া ওপৰত থাকিলে দুশ দহ আৰু তলত থাকিলে পাঁচ এইটো কটা কটি কৰিবৰ কাৰণে আপুনি কি কৰিব মুখত মুখতে যদি উলিয়াব নোৱাৰে তেতিয়া এনেকৈ পাতি ল'ব তাৰপিছত ফাইভৰে কিমান হ'ব পাঁচ দুগুণ কিমান দহ অঁ এইটো দুইয়ে ন চাৰিয়ে যাব পাঁচ চাৰিগুণ বিছ জিৰ' নামি আহিলে ওৱান টু নামি আহিলে তাৰপিছত কিমানে যাব আৰু পাঁচ দুগুণ দহ দেখিলে এতিয়া ইয়াত আমি কিমানে যাব ফৰ্টি টু ইয়াৰ এনচাৰ হ'ব ফৰ্টি টু মানে পাঁচ দুশ দশ বিয়াল্লিছ বিয়াল্লিছ বাৰ যাব গতিকে এইটো খুব ইজি হয় গম পালেই ইয়াৰ লগত মিলাই পিনে আপোনালোকে আৰু দুটা এটাত নিজে কৰি চাব পাৰে ইয়াৰ ৰাইট এন্সাৰ হৈছে টু মানে ফ'ৰটি টু হৈছে ইয়াৰ অপশ্যন আপুনি এনেকৈ এইটোৰ লগত ৰিলেটেড মিলাই মিলাই নম্বৰকেইটা অলপ বেলেগ বেলেগকৈ দিয়ে আপুনি দুটামান নিজেও কৰি চাব প্ৰেক্টিচ কৰিবৰ কাৰণে কৰি চাব তেতিয়া নিশ্চয় পাৰিব আৰু এটা অংকলৈ যাওঁ আগৰটোৰ সৈতে একেই হয় মাত্ৰ অলপ সংখ্যাটো বদলি গৈ দিছোঁ কাৰণ আগতে যদি আপুনি কিবা ধৰিব পৰা নাছিলে বা বুজি পোৱাত অলপ খেলি মেলি হৈছিলে তেনেহ'লে এইবাৰ নিশ্চয় বুজি পাব বুলি মই ভাবোঁ আৰু এইবাৰ প্ৰশ্নটো হৈছে পোন্ধৰটা সংখ্যা গড়মান পঁচিছ আৰু দহটা সংখ্যা গড়মান বিছ হ'লে আটাইবোৰৰ সংখ্যা গড়মান কিমান এইটো সুধিছে আগৰটোত দিয়াৰ দৰে একেই হয় প্ৰথমতে আপুনি কি কওক কি কৰিব পোন্ধৰটা সংখ্যা গঢ়মান পঁচিছ মানে পোন্ধৰ লগত পঁচিছটো মাল্টিপ্লাই কৰিব লাগিব প্ৰথমতে আমি এইটো মাল্টিপ্লাই কৰি ল'ম কৰি ল'লে আমি কিমান পাম থ্ৰী ছেভেণ্টি ফাইভ পাম তাৰপিছত দিছে দহটা সংখ্যা গড়মান বিছ হ'লে দহ সংখ্যা কেইটা দিছে দহটা সংখ্যা গড়মান কিমান বিছ চলে আটাইবোৰৰ সংখ্যা গড়মান কিমান সেইবুলি দিছে গতিকে এইটো আমি পূৰণ কৰি লওঁ পূৰণ কৰিলে আমি কিমান পাম দুশ পাম তাৰপিছত আঠডাল টানি দিলোঁ তাৰপিছত ইয়াত এইটো আমি এতিয়া যোগ ফল উলিয়াই উলিয়াব লাগিব মানে গোটেই সংখ্যাখিনি গৰম মানটো আপুনি যোগ কৰি ল'ব লাগিব যোগ কৰিলে কিমান পাম পাঁচ সাত পাঁচ আৰু সংখ্যা কোনকেইটা আছিলে পোন্ধৰটা আছিলে আৰু ইয়াত আছিলে কিমান দহটা গতিকে দহ আৰু পোন্ধৰ যোগ কৰিব লাগিব যোগ কৰিলে আমি পাম কিমান দুইটা পাঁচ পঁচিছ মানে পঁচিছটা সংখ্যা গৰম মান পাঁচশ পয়সত্তৰ হ'লে আটাইবোৰৰ সংখ্যা গৰমমান কিমান উলিয়াব দিছে মানে এইটো এতিয়া আমাৰ উলিয়াব দিছে যে পঁচিছটা সংখ্যা লগত পাঁচশ পয়সত্তৰটা সংখ্যা গৰমমান উলিয়াবলৈ দিছে গতিকে এইটো একদম ইজি আমি এইটো উলিয়াই লৈ ল'ম প্ৰথমতে প্ৰথমতে আমি পাতি ল'ম কিমান ফাইভ ছেভেন ফাইভ ডিভাইডেড বাই টুৱেণ্টি ফাইভ এইটো আমি এতিয়া হৰণ কৰিব লাগিব মানে কটাকটি কটি লাগে কটা কটি করবলে যেহেতু অল্প ডর দেখে আমি কি করেমা সাইডত পাতি পেলে আমি এটা হরণ করে লম হরণ করলে কি যাব দুইবার যাবি এই পাস হব আর হাতটু নামি ইয়াত হতিক্রা হলো কিভেন্টি ফাইভ টুয়েন্টি ফাইভ সেভেন্টি ফাইভে কি যাব তিনবার যাব তিনবার গেলে কিভেন্টি ফাইভ গতি ইয়াত টুৱেণ্টি থ্ৰীয়ে ক'ত বাৰ যাব গতিকে ইয়াৰ এন্সাৰ হ'ল টুৱেণ্টি থ্ৰী আৰু ইয়াৰ অপশ্যন ৰাইট এন্সাৰ হৈছে টুৱেণ্টি থ্ৰী কিন্তু কেতিয়াবা এনেকুৱা খেলি মেলি লাগে অপশ্যনটো অকণমান খেলি মেলি কৰি দি দিয়া থাকিব তেতিয়া আপুনি আকৌ খৰধৰকৈ ইয়াত টিকটো দি নিদিব তেতিয়া আপুনি এইটোও চাই ল'ব যে এন্সাৰত কি কি আছে এইটো দেখিলেই একেবাৰে ইজি কিন্তু আপুনি এটা কথা মনত ৰাখিব যে এক্সামত সদায় ইমান টান টানকৈ মানে ইমান ডাঙৰ ডাঙৰ সংখ্যা নাহে এইটো অলপ সৰু সংখ্যাই দিছোঁ কিন্তু ইমানো ডাঙৰকৈ নাহিব ইয়াত একদম চিংগুল চিংগুল নম্বৰ থাকিব এইটো অলপ এনেকৈ থাকিব পাৰে ডাবোল কিন্তু ইয়াত ছিংগুল থাকিব যে পাঁচটা সংখ্যা গড়মান পঁচিছ হ'লে এনেকৈ আহিব মানে এক্সামত যিহেতু আপোনাৰ অংক কৰি থাকোঁতে বহুত টাইম লাগি যাব সেইকাৰণে ইমান টানকৈ কেতিয়াও নিদিয়ে সদায় সৰু সৰু অংক দিব মানে যাতে এন্সাৰটো উলিয়াবলৈ একদম সহজ হৈ পৰে সেইকাৰণে তেনেকৈ দিব ইমান ডাঙৰকৈ বা মানে ইমান ডাঙৰকৈ নিদিয়ে বেছি টাইম লছ হ'ব বুলি আৰু যদি আপুনি এন্সাৰটো উলিয়াব জানে তেনেহ'লে বহুত জল্দি জলদি উলিয়াব পাৰিব এইটো এটা আৰু এটা ষ্টাইল কৰি চাওঁ বেলেগ এটা ট্ৰিক্সত বেলেগ এটা অংক মানে বেলেগ বিভিন্ন ধৰণে আহিব পাৰে সেইকাৰণে আমি প্ৰতিটো সেই শিকি লোৱাটো খুবেই প্ৰয়োজন প্ৰথমতে আমি এইটো শিকিলোঁ এইবাৰ আমি বেলেগ এটা শিকোঁ বোলক এইবাৰ বেলেগ এটা প্ৰশ্ন লৈ আহিছোঁ আৰু এইটো অলপ বে আগৰটোতকৈ অলপ বেলেগ হয় কাৰণ কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব কোনো নাজানে এইটো শিকি লোৱাটো খুবেই প্ৰয়োজন থ্ৰী ফাইভ ছিক্স ছেভেন নাইন আৰু এক্স চ' গড়মান ছেভেন হ'লে মানে এই গোটেই সংখ্যাকেইটা গড়মান যদি ছেভেন হয় তেনেহ'লে গতিকে এক্সৰ মান কিমান মানে এক্সৰ মান কিমান দিছে মানে থ্ৰী ফাইভ ছিক্স ছেভেন নাইন আৰু এক্স এই গোটেইকেইটা গৰমান চেভেন যদি হয় এক্সৰ মান কিমান সুধিছে এইটো এটা খুব ইম্পৰ্টেণ্ট বুলি ভাবোঁ কাৰণ এক্সৰ মান উলিয়াবলৈ দিছে আৰু এনেকুৱা ধৰণৰ এটা শিকি লোৱাটো খুবেই প্ৰয়োজন গতিকে এইটো শিকি ল'লে একো আপোনাৰ অসুবিধা নহ'ব বৰঞ্চ ভালেই হ'ব আৰু এইটো এতিয়া আমি চাম কেনেকৈ উলিয়াই প্ৰথমতে আমি কি কৰিম এই মানকেইটা আমি পাতি ল'ম আগৰ দগৰ দৰে একেই হয় প্ৰথমতে মই যে দিছিলোঁ দুহেজাৰ বাইছ চনৰ যিটো এক্সামত আহিছিল সেইটোৰ সৈতে এইটো একেই হয় মাত্ৰ ইয়াত গড় মান উলিয়াই দিয়াই আছে যে ছেভেন গতিকে আমি এক্সৰ মান উলিয়াব দিছে এক্সৰ মানটো কিমান হয় আমি চাওঁ আৰু কি কৰিম প্ৰথমতে আমি গোটেইটো যোগ ফল উলিয়াই ল'ব লাগিব থ্ৰী ফাইভ অঁ ইয়াত প্লাছ হ'ব ছিক্স প্লাছ ছেভেন প্লাছ নাইন প্লাছ এক্স সংখ্যাকেইটা ভিডিঅ'কেইটা আমি প্ৰথমতে পাতি ল'ম সংখ্যাকেইটা যোগ ফল ডিভাইডেড বা কিমান আছিলে ট'টেল সংখ্যা কিমান আছিলে সেইটো লিখিব লাগিব ট'টেল সংখ্যা কিমান আছে এক দুই তিনি চাৰি পাঁচ ছয় এক্সটো এটা সংখ্যাই হয় ইয়াত আমি লিখিছোঁ গতিকে ইয়াত আমি কি পাতিম ছয় পাতিম তাৰপিছত কি হৈছে গঁড়ৰ মানটো উলিয়াই দিয়া আছে গঁড়ৰ মান কিমান আছে ছেভেন এতিয়া হল কথাটো হল যে ছেভেন হল এতিয়া আমি এক্সৰ মান উলিয়াব লাগে এতিয়া আমি কেনেকৈ উলিয়াম প্ৰথমতে কি কৰিম প্ৰথমতে এইটো এনেকৈ পাতি লম আৰু পাতি লৈ পিনে আমি ইয়াত যোগফল তো উলিয়াব ইয়ার যোগফল কিমান হব এই গোটেইকেইটা যদি যোগ কৰি দিওঁ যোগ কৰিলে আমি পাম কি থার্টি থার্টি এক্স টু আছে এক্সটো যদি আমি লগত লিখি দিওঁ তেতিয়াতো মাল্টিপ্লাই হৈ যাব কিন্তু যিহেতু আমাক প্লাছ আছে গতিকে আমি ইয়াত প্লাছ দি লম প্লাছ এক্স যদি আমি প্লাছটো নিদি ইয়াতে যদি এক্সটো লগত লিখি দিওঁ তেতিয়াহ'লে মাল্টিপ্লাই হৈ যাব মানে পুৰণ হৈ যাব গতিকে আমি পুৰণ নহয় আমি যিহেতু যোগ কৰিব লাগিব গতিকে আমি এইটো ইয়াত প্লাছটো দি লৈছোঁ তাৰপিছত কিমান আছে তলত ছিক্স আছে যোগেল ছেভেন এইটো পাতি ল'লোঁ এতিয়া কি কৰিব লাগিব যে ইয়াৰ তলতো যিহেতু এটা ওৱান আছে বুলি ধৰা হয় আৰু ইয়াত এইটো কি কৰিব লাগে এইট লগত এইটো মানে ক্ৰছ কৰিব লাগিব ইয়াত যিহেতু ওৱান আছে বুলি ধৰা হয় কিন্তু ইয়াত যিহেতু ওৱানটো একো কামত নাহে সেইকাৰণে আমি এইটো নকৰোঁ কিন্তু এইটো লগাইটো আমি এতিয়া কি কৰিব লাগিব পূৰণ কৰিব লাগিব পূৰণ কৰিলে আমি কিমান পাম প্ৰথমতে এইটো পাতি লওঁ থাৰ্টি প্লাছ এক্স ফিজুকেল কিমান এইট লগাই এইটো পূৰণ কৰিলে আমি কিমান পাম ফৰ্টি টু পাম ফৰ্টি টু পোৱাৰ পিছত এতিয়া কি কৰিব লাগিব ইফ থাৰ্টি টু যে আছে থাৰ্টি আগত একো চিন নাই গতিকে চিন নাথাকিলে আপুনি এইটো কথা জানিব যে ইয়াত সদায় প্লাছ এটা আছে আৰু ইয়াত ফ'ৰ ডি আছে ফ'ৰ ডি আগত ইয়াতো একো চিন নাই গতিকে ইয়াতো এটা প্লাছ আছে বুলি ধৰা হয় মানে এইটো যদি মাইনাছ থাকে মাইনাছটো দি দিলেহেঁতেন যদি প্লাছ থাকে তেতিয়া এইটো দিয়া নাথাকে আৰু আমি এতিয়া কি কৰিম এক্সটো প্ৰথমে লিখি ল'ম যিহেতু আমাৰ এক্সৰ মান উলিয়াব দিছে গতিকে ইয়াত কিমান আছে ফ'ৰ্টি টু আছে আৰু এই থাৰ্টিটো ইয়াৰ লগত মাইনাছ কৰিব লাগিব ইয়াত যিহেতু প্লাছত আছে আৰু প্লাছটো যদি এইফালে গুচি আহে মানে এই সমান চিহ্ন আগত প্লাস আছে যদি সমান চিহ্ন পিছলে আবারলগা হয় কি হবো এটা মাইনাস হবো গতি কিমান হব 30 হব যেহেতু ইয়াত আগত প্লাস আসে আর সমান চিহ্ন পিছফালে গুছি অহা হল সেই কারণে এই মাইনাস হয়ে মাইনাস হওয়ার পিছত আমি এটা কি কৰি দিম এই মাইনাস কৰি দিম মাইনাস করলে কিমান পাম এক্সৰ মান হবো হব এটো এইট উলাই গল গতিকে ইয়ার অপশনটা চাইছো অপশন কোনটো আছে এক নম্বর এক নম্বৰটো রাইট আনসার টুৱেলভটো হৈছে ৰাইট এন্সাৰ মানে ইয়াত এক্সৰ মান উলিয়াবলৈ দিয়া আছিলে আৰু এক্সৰ মান হৈছে টুৱেলভ এইটোৱে একদম চিম্পুল হয় শিকি ল'ব ইয়াৰ লগত ৰিলেটেড আৰু এটা কৰি থকা মই আপোনালোকক আৰু এটা অংক কৰি চাওঁ যিহেতু শিকি থোৱাটো খুবেই প্ৰয়োজন আৰু এইটোৱে একদম সহজ পদ্ধতি কাৰণ এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকে আহি থাকিব আৰু ইয়াত কি দিছে যে পাঁচটা সংখ্যক গড় বিছ আৰু যদি প্ৰতিটো সংখ্যাক দুইৰে পূৰণ কৰা হয় তেন্তে নতুন গৌৰমান কিমান এইটো সুধিছে গতিকে এইটো আপুনি কেনেকৈ উলিয়াব একদম সহজ আৰু সৰু সৰু প্ৰশ্ন আহিব এক্সামত কেতিয়াও ডাঙৰ ডাঙৰ প্ৰশ্ন নাহে একদম সৰু সৰু আহিব আৰু মুখতে উলিয়াব পৰাকৈ আহিব কিন্তু আপুনি অকণমান পদ্ধতিটো সদায় শিকি থ'লে মানে প্ৰেক্টিচ কৰি থাকিলে মনত আহি থাকিব এতিয়া আমাক কি দিছে যে পাঁচটা সংখ্যা গৌৰৱান বিছ কি কৰিব ফাইভ এইটো দেখা ল'ব লাগে একদম পূৰণ কৰিবই আৰু পূরণ করলে কিমান পাম পাঁচ দুগুণ দশ হান্ড্রেড হয়ে গেল হান্ড্রেড পালো আর পাঁচটা সংখ্যা গরমান বিশ মানে পাঁচটা সংখ্যা গরমান বিশ আৰু আমি পালো মাল্টিপ্লাই করে পেয়ে হান্ড্রেড পালো তারপি প্রতিটা সংখ্যা দুই র পূরণ করা হয় তিনহলে নতুন গরমান কি প্ৰতিটো সংখ্যা মানে কি পাঁচটা সংখ্যা গৰমমান আমি এইটো উলিয়াই ল'লোঁ গৰমমান কিমান পালোঁ হাণ্ড্ৰেড পালোঁ হাণ্ড্ৰেডৰ লগত কিমান পূৰণ কৰিব হৈছে দুই দুই পূৰণ কৰি দিয়াৰ লগে লগে আমি কিমান পাম টু হাণ্ড্ৰেড পাম এতিয়া তাৰ পিছৰ প্ৰশ্নটো পিছৰডোখৰ কৈছে যে যদি দুইৰে পূৰণ কৰে তেন্তে নতুন গৰমমান কিমান হ'ব এতিয়া আমি এইটো কিমান দুশ এতিয়া গৰমমান উলিয়াব লাগে গৰমমানটো আমি কেনেকৈ উলিয়াম যে জুক ফলটো কিমান পালোঁ টু হাণ্ড্ৰেড আৰু সংখ্যা কেইটা আছে পাঁচটা আছে গতিকে আমি তলত কি পাতি ল'লোঁ ফাইভ পাতি ল'লোঁ আৰু পাছে দুশ কেইবাৰ যাব পাঁচ চাৰি গুণ বিছ শূন্যটো আছে চাবগৈ গতিকে পাঁচে দুশ চল্লিছ বাৰ যাব চল্লিছবাৰ যাব গতিকে ইয়াৰ এন্সাৰটো ওলালে ইয়াৰ আমি এতিয়া অপশ্যনত চাম অপশ্যনৰ কোনটো ৰাইট এন্সাৰ অপশ্যন ফ'ৰটো ৰাইট এন্সাৰ পাঁচটা সংখ্যা গৌৰৱমান বিছ আৰু যদি প্ৰতিটো সংখ্যা দুইৰে পূৰণ কৰা হয় তেন্তে নতুন গৌৰমান কিমান ওলাব চল্লিছ ওলাব গতিকে এইটোৱেই হৈছে শুদ্ধ উত্তৰটো গতিকে এনেধৰণে আপুনি প্ৰশ্ন উলিয়াই গৈ থাকিব একদম সহজ পদ্ধতি জানিলে একেবাৰে ইজি আপোনাক সেইটো মই আগৰ পৰাই কৈছোঁ বহুত টান টানকণে এনেকুৱা ধৰণৰকৈ আহিব এনেকৈ সৰু সৰু প্ৰশ্নই লিখি দিব গতিকে আপুনি শিকি থৈ দিব এইবিলাক এ বি ইউ বিৰ কাৰণে আহিব পাৰে এচ আই আইৰ কাৰণেও আহিব পাৰে এ আই আইৰ কাৰণে ইয়াতকৈ অলপ বেলেগ ধৰণে আহিব বা এনেকুৱা আহিব পাৰে পাৰে আগৰ কেইটা মই যিকেইটা প্ৰশ্ন দিছোঁ আগৰ কেইটা ধৰণেও আহিব পাৰে আৰু এ বি ইউ বিত এনেকুৱা সাধাৰণতে এনেকুৱা সৰু সৰু প্ৰশ্নবিলাকেই অহা দেখা যায় আৰু আপোনাক মই এটা প্ৰশ্ন দিছোঁৱে আগৰ পেপাৰত মানে কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে প্ৰথমতে দি লৈছোঁ কাৰণ আপোনালোকে সদায় প্ৰিপেয়াৰ যে পেপাৰবিলাক চাই চাই পঢ়িব লাগে তেতিয়া গম পাব যে কেনেকুৱা ধৰণৰ আহে টান আহে নে ইজি আহে তেতিয়া গম পাই যাব এইটো দেখিলে একেবাৰে সহজ আৰু আগৰটোৰ সৈতে একেই হয় মাত্ৰ সংখ্যাটো অলপ বেলেগকৈ দিছোঁ কাৰণ আগতে যদি কিবা ধৰিব পৰা নাছিলে তেনেহ'লে এইটো নিশ্চয় ধৰিব পাৰিব বুলি মই ভাবোঁ আৰু প্ৰশ্নটো হৈছে চাৰিটা সংখ্যা গৰমত যদি ত্ৰিছ হয় আৰু যদি প্ৰতিটো সংখ্যাক পাছেৰে পূৰণ কৰা হয় তেনেহ'লে গড়ৰ মান কিমান নতুন গড়মান উলিয়াব দিছে আগৰটোৰ সৈতে একে প্ৰথমতে আপুনি কি কৰিব চাৰিটা সংখ্যা গঁড়মান কিমান ত্ৰিছ আমি প্ৰথমতে এইটো মাল্টিপ্লাই কৰি ল'ম চাৰিটা সংখ্যা গড়মান দিছে ত্ৰিছ আৰু আমি এইটো মাল্টিপ্লাই কৰিলে কিমান পাম চাৰি তিনিগুণ বাৰ এশ বিছ পাম তাৰপিছত কি দিছে যে প্ৰতিটো সংখ্যাক যদি পাছেৰে পূৰণ কৰা হয় মানে এই প্ৰতিটো সংখ্যা কিমান ল'লে এশ বিছ ল'লে আৰু প্ৰতিটো সংখ্যা যদি পাছেৰে আমি পূৰণ কৰোঁ পাঁচটো আমি ইয়াতে পাতি লৈছোঁ পাছেৰে পূৰণ কৰিলে মানে আমি কিমান পাম শূন্য পাঁচ দুগুণ দহ শূন্য কল্যা এক পাঁচ দুগুণ পাঁচ একে ছয় ছয়শ পাম যদি প্ৰতিটো সংখ্যাক আমি পাছেৰে পূৰণ কৰিলে কিমান পাম ছয়শ পাম তেনেহ'লে নতুন গড়মান কিমান এতিয়া দিছে আমাৰ যে নতুন গড়মান উলিয়াব দিছে আৰু কিমান আছে মুঠ যোগ ফলৰ সংখ্যা আমি কিমান পালোঁগৈ পুৰণালৰ ছিক্স হাণ্ড্ৰেড পালোঁ ডিভাইডেড বাই কিমান তেন্তে নতুন গড়মান উলিয়াবলৈ দিছে আৰু সংখ্যা কেইটা আছিলে সংখ্যা আছে মুঠতে চাৰিটা গতিকে ইয়াত হ'ব ফ'ৰ যদি গতিকে ইয়াত হ'ব ফ'ৰ আমি ফ'ৰটো কি কৰিম এতিয়া ইয়াৰ লগত কটাকটি কৰিব লাগিব যিহেতু আমিতো মুখত যিহেতু সকলোৱে নোৱাৰিম সেইকাৰণে আমি কি কৰিব লাগিব মুখতে উলিয়াব পৰা হৈ আছে কিন্তু আমি কি কৰিম সেইটো ছাইডতে ধুনীয়াকৈ পাতি ল'ম ছিক্স হাণ্ড্ৰেড ফ'ৰ চাৰিয়ে ছয় একবাৰ গ'ল চাৰি এক গুণ চাৰি শূন্য নামি আহিলে ইয়াত আহিলে দুই চাৰি পাঁচ গুণ বিছ আৰু ইয়াত এটা শূন্যটো লৈ ইয়াত এটা শূন্যটো এইটো হৈ গ'ল গতিকে ইয়াত কিমান গ'ল ওৱান ফিফটি গ'ল গতিকে ইয়াৰ এন্সাৰটো কি হৈছে ওৱান ফিফটি ইয়াত ৰাইট এন্সাৰ কিবা যদি ধৰিব পৰা নাই নিশ্চয় কমেণ্ট কৰি জনাব মই আকৌ ইয়াৰ ওপৰত ভিডিঅ' দিবলৈ চেষ্টা কৰিম আৰু যদি বুজি পাইছে তেনেহ'লেও তেতিয়াও কমেণ্ট কৰি জনাব যে হয় বুজি পাইছোঁ যদি কিবা ধৰিব নোৱাৰি নিশ্চয় কমেণ্ট কৰি জনাব আৰু সেইটো দেখিলে একেবাৰে সহজ এনেকুৱা ধৰণৰ প্ৰশ্নই আহি থাকিব যদি আপোনালোকক যিমান পাৰোঁ এনেকুৱা ধৰণৰ প্ৰশ্ন দিবলৈ চেষ্টা কৰি থাকিম সেইকেইটা পাৰ্ট ওৱান আৰু পাৰ্ট টু সেইটোও দিবলৈ চেষ্টা কৰিম মানে এভাৰেজত বহুতখিনি প্ৰশ্ন আছে মই এটা ভিডিঅ'তে গোটেইখিনি দিয়াটো সম্ভৱ নহয় সেইকাৰণে কম কমকৈ দিবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে যিমান পাৰে প্ৰেক্টিচ কৰিব প্ৰেক্টিচ কৰি থাকিলে নিশ্চয়কৈ পাৰিব আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে কমেণ্ট এটা কৰিবলৈ নাপাহৰিব আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব নতুন এটা ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ